নমস্কার আমাৰ ৰেডিঅ' পৰিয়ালৰ সকলোকে খবৰ নিছে আপোনালোকৰ ভাল আজি মই দেখাব ওলাইছোঁ আৰজি বৰুৱা কলেজখন আৰু বহুত দিনৰ পৰা এইটো মোক ৰিকুৱেষ্ট কৰি আছিল ভিডিঅ'টো বনাবৰ কাৰণে তথাপিও মই ভাবোঁ দে ইমান এটা ক্লিয়াৰকৈ মই ভিডিঅ'টো কৰিব নোৱাৰিলোঁ কাৰণ কিয় তাতে দুজন ল'ৰা আছিল ইমান মানে ভিডিঅ' বনাবৰ কাৰণে এলাউ কৰা নাছিলে তো সেইকাৰণে তথাপিও মই যিমানখিনি বাৰু ভিডিঅ'টো বনাবৰ কাৰণে চেষ্টা কৰিছোঁ মাত্ৰ আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব এই কলেজখন স্থাপন হৈছিলে 1978 চনত আৰু এই আৰজি বৰুৱা কলেজখনৰ সম্পূৰ্ণ নামটো হৈছে ৰাধা গোবিন্দ বৰুৱা কলেজ এই আমাৰ স্ক্ৰীণত দেখি আছে লিখিয়ে দিছোঁ যিয়ে নহওক ইয়াতে হায়াৰ ছেকেণ্ডাৰী আৰু ডিগ্ৰী দুয়োটা কৰ্চেই আছে আৰু হায়াৰ ছেকেণ্ডাৰীত ইয়াতে ষ্ট্ৰীম আছে তোমালোকৰ দুটা আৰ্টছ আৰু কমাৰ্চ ইয়াতে ছায়েন্সটো নাই ঠিক যদি মই ঠিক একেদৰে মই যদি ইয়াৰে ছিটৰ কথা ক'বলৈ যাওঁ হায়াৰ ছেকেণ্ডাৰী তেনেহ'লে ইয়াতে হাই ছেকেণ্ডাৰীৰ আৰ্টছত ছিট আছে তোমালোকৰ 300 আৰু ফিজৰ কথা যদি কওঁ তেনেহ'লে ল'ৰাবিলাকৰ ফিজ পাৰ ইয়াৰলি খৰচটো হয় 4920 আৰু আমাৰ ছোৱালীবিলাকৰ খৰচ পৰে পাৰ ইয়াৰলি 4320 যদি মই এইবাৰ কমাৰ্চৰ কথা ক'ব যাওঁ তেনেহ'লে কমাৰ্চত ছিট আছে 125 ছেম খৰচে পৰে 4920 ল'ৰাৰ আৰু ছোৱালীৰ 4320 আৰু নেক্সট তোমালোকৰ আহিল ছাবজেক্টৰ কথা লয় হায়াৰ ছেকেণ্ডাৰীত আৰ্টছৰ ছাবজেক্ট আছে এছামিজ ইংলিছ বেংগলী ইকনমিক্স এডুকেশ্যন হিন্দী হিষ্ট্ৰী মেথছ পলিটিকেল ছায়েন্স মানে আমাৰ নৰ্মেলি যিকেইটা ছাবজেক্ট থাকে পঢ়িবৰ কাৰণে তোমালোকেও ইয়াতে টেনশ্যন নল'বা গোটেইকেইটা ছাবজেক্ট আছে পাবাই আৰু যদি মই কমাৰ্চৰ কথা ক'বলৈ যাওঁ কমাৰ্চতো ঠিক একেদৰে বেলেগ কলেজবিলাকৰ নিচিনা গোটেইকেইটা ছাবজেক্ট আছে ছাবজেক্টৰ কথা চিন্তা কৰিব নালাগে আৰু হায়াৰ ছেকেণ্ডেৰীৰ কথা মই ইমান এটা ডিটেইলছত এইটো কাৰণে কোৱা নাই কাৰণ আমাৰ অলৰেডি এডমিশ্যন হৈয়ে গ'ল তো সেইকাৰণে যেনেকৈ দৰ্পণ পৰ্টেলত অনলাইন নাম ভৰ্তি কৰি কেনে এডমিশ্যন কৰিব ল'ব পাৰি ঠিক একেদৰে ইয়াতেও বেলেগ কলেজৰ দৰে ইয়াতেও তোমালোকে তেনেকৈ এডমিশ্যন ল'ব পাৰিবা এইবাৰ যদি মই ডিগ্ৰী কৰ্চটোৰ কথা কওঁ তেনেহ'লে ডিগ্ৰীটো সেই একে আৰ্টছ আৰু কমাৰ্চেই আছে আৰু আৰ্টছৰ তোমালোকৰ অনাৰ্চৰ কাৰণে 310 ছিট আছে আৰু ৰেগুলাৰৰ কাৰণে আছে 100 আৰ্টছৰ মেজৰ ল'বৰ কাৰণে ছাবজেক্ট কেইটা আছে এছামিজ বেংগলী ইকনমিক্স এডুকেশ্যন ইংলিছ হিন্দী হিষ্ট্ৰী মেথছ আৰু পলিটিকেল ছায়েন্স যদি মই ইয়াৰে ছিটকেইটাৰ কথা কওঁ মানে মেজৰৰ ছাবজেক্টকেইটাৰ ছিটৰ কথা যদি আমি কওঁ তেনেহ'লে এছামিছত ছিট আছে 40 বেংগলীত আছে 30 ইকনমিক্সত আছে 40 এডুকেশ্যনত 40 ইংলিছত আছে 40 হিন্দীত 30 হিষ্ট্ৰীত 30 মেথছত আছে 20 আৰু পলিটিকেল ছায়েন্সত আছে 40 আৰু যদি ইয়াৰে খৰচটোৰ কথা ক'বলৈ যাওঁ তেনেহ'লে বি এ ৰেগুলাৰৰ মানে মেজৰ নোলোৱাকৈ যদি তোমালোকে পঢ়া তেনেহ'লে পাৰ ইয়াৰলি খৰচ পৰে 5620 আৰু যদি তোমালোকে মেজৰ লৈ পঢ়া বি এ তেনেহ'লে খৰচ পৰিব তোমালোকৰ 5840 ঠিক একেদৰে তোমালোকে যদি ইয়াতে বিকম কৰিম বুলি ভাবি আছা বিকমৰ কাৰণে ছিট আছে টোটেল 400 আৰু ছাবজেক্টকেইটা হৈছে ফাইনেন্সিয়েল একাউণ্টিং বিজনেছ ল' মাইক্ৰ' ইকনমিক্স ইনভেষ্টিং ইন ষ্টক মাৰ্কেট আৰু তোমালোকৰ আছে বিজনেছ কমিউনিকেশ্যন ইন ইংলিছ বিজনেছ কমিউনিকেশ্যন ইন এছামিজ বিজনেছ কমিউনিকেশ্যন ইন হিন্দী বিজনেছ কমিউনিকেশ্যন ইন বেংগলী মই তোমালোকক যদি বিকমৰ খৰচটোৰ কথা জনাওঁ তেনেহ'লে ৰেগুলাৰত খৰচ পৰে 5620 আৰু যদি তোমালোকে মেজৰ লৈ পঢ়া তেনেহ'লে খৰচ পৰিব 5840 একেলগতে আমাৰ এই কলেজখনত কেইটামান এক্সট্ৰা চাৰ্টিফিকেট কৰ্চো আছে সেইকেইটা হৈছে তোমালোকৰ স্পকেন ইংলিছ 3 মাহৰ কৰ্চ হয় পাৰ্চনেলিটি ডেভেলপমেণ্ট এণ্ড লাইফষ্টাইল এইটো তোমালোকৰ 5 মাহৰ হয় কৰ্চটো হিন্দী ডি টি পি এণ্ড প্ৰুফ ৰিডিং এইটোও 3 মাহৰে হয় আৰু নেক্সট এটা আছে টেলি ই আৰ পি এণ্ড টেলি প্ৰাইম 3 মাহৰ কাৰণে আৰু ইয়াৰে ফিজটোৰ কথা মই ইমান এটা গম নাপাওঁ কাৰণ কিয় মানে তাতে দুজন ল'ৰা আছিল মই বাৰে বাৰে কৈ আছিলোঁ যে মই অকণমান মানে হেৰি কৰিম ভিডিঅ' কৰি কেনে লৈ যাম বুলি কেম্পাছটোৰ ইউটিউবৰ কাৰণে কিন্তু সিহঁতে মানে মোক একদমেই নিদিলে মানে নাই নাই নহ'ব নহ'ব কৰিলে সেইকাৰণে মানে মই ভিতৰখন একো ভালদৰে চাবই নোৱাৰিলোঁ যে কি আছে কি নাই আৰু এক্সট্ৰা কৰি আৰু ইয়াতে তোমালোকৰ এখন বয়জ হোষ্টেলো আছে আৰু তাতে ছিট কেপাচিটি আছে 15 কিন্তু মই এডমিশ্যন ফিজটো গম নাপাওঁ কাৰণ মই ভিতৰখন ভালদৰে চাবই নোৱাৰিলোঁ কলেজখনৰ এই ডাটাখিনি মই কলেজৰ অফিচিয়েল ৱেবছাইটৰ পৰা দি আছোঁ মোৰ নিজৰ কোনো ব্যক্তিগত মন্তব্য নহয় আৰু যদি মই লাষ্ট কাট অফৰ কথা ক'ব যাওঁ মিনিমাম 55+ তোমালোকে এক্সপেক্ট কৰিব পাৰা চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল আৰজি বৰুৱা কলেজৰ পৰা যদি তোমালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আৰু যদি কিবা ডাউট আছে তেনেহ'লে মোক কমেণ্ট বক্সত সুধিবা মই নিশ্চয় জনাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো শেষলৈ চোৱাই থেংক ইউ